নমস্কাৰ বন্ধু বান্ধৱীসকল, সকলোকে পুনৰ আই নতুন ভিডিঅ'ৰ সৈতে মোৰ চেনেলত পুহিপাত একেলৈ স্বাগতম জনাইছোঁ। আৰু দুৰ্গা পূজা হৈ গ'ল, আজি হৈছে লক্ষী পূজা। সকলোকে লক্ষী পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। লক্ষী মায়ে সকলোকে সা সম্পত্তিয়ে একদম ধনে ধানে উভয় নদী কৰি দিয়ক তাৰ কামনা কৰিছোঁ। আৰু বৰ্তমান শৰতৰ সময়, শৰত বুলি ক'লেই আচলতে মনটো ভাল লাগি আহে, একদম মনটো পূৰা ফ্ৰেছ হৈ আহে। আৰু শৰত বুলি ক'লে আচলতে ফেষ্টিভেল আৰম্ভ হয়। শৰত বুলি ক'লে এইজোপা শেৱালি গছৰ গছে একেবাৰে পদূলি মুখত একদম দলি চাপাৰি থৈছে শেৱালি ফুলৰ। আৰু শেৱালি আমোল মোল সুবাসে একদম মলমলাই থৈ দেখোঁ এইবোৰ শেৱালি ফুল। অৱশ্যে বতৰটোৱে অলপ বিধি পথালি দিছে, উৎসৱবোৰ পালন হোৱাত বৰ বিধি পথালিয়ে এৰি দিছে বতৰটো। আৰু এইটো চব সেইবোৰ মানে বৰষুণটো এই অপৰাজিতা ফুলবোৰ ফুলবোৰৰ ওপৰত পাতবোৰত পৰি আছে আৰু খুব কিমান ধুনীয়া লাগিছে। পাতবোৰ আঁতৰৰ পৰা দেখাম মই এবাৰ, কিমান ধুনীয়া লাগিছে দেখিছে ফুলত, একদম খুব এটা বেলেগ এটা মানে ইয়াত ট্ৰেঞ্চটো আহিছে, একদম বহুত ধুনীয়া লাগিছে দেখিবলৈ। লক্ষী পূজাৰ লগতে আমাৰ ঘৰত আজি ককাৰ শ্ৰাদ্ধ আছে, তাৰে ইয়াতে শ্ৰাদ্ধ হ'ব। মই বস্তুকে ধুৱাই নাই, এয়া ৰেডি কৰি থৈছে পূৰা। আৰু এইকেইটা হৈছে এইটো এটা, তাৰপিছত এটা হ'ল এইটো, এইটোতো একদম বাঢ়িবই নোৱাৰা হ'ল। এটা হৈছে বিশ্ব পৰিৱেশ দিৱস দিনাখন যে আপোনালোক দেখাইছিলোঁ পুলিকেইটা ৰুই পেলাই যে দেখাইছিলোঁ, সেইকেইটা ইমান মানে হেৰি কৰি আছোঁ যদিও পুলিকেইটা একদম এতিয়া মাজতে ছাগলীয়ে খাই দিলে বেৰি দিয়া পিছত। কিন্তু এইটো হৈছে যোৱা 15 আগষ্টত ৰোৱা পুলি, এইটো একদম 15 আগষ্টত দুমাহ হোৱাই নাই, একদম পূৰা একদম ইমান তিতাই ইমান তাই ৰুইছিলোঁ, এতিয়া ইমানটো হৈ গ'ল পুলিটো। আৰু নিজে এই ৰোৱা পুলিটো যেতিয়া একদম খুব সুন্দৰকৈ বাঢ়ি আহে একদম মনটো ভাল লাগি যায়। আৰু এইটো ৰাতিপুৱাই যেতিয়া মই দেখোঁ নাই মনটো খুব ভাল লাগিছে। খালি পুলিটো আৰু ইয়াত আগতো বহুত বছৰ আগত এটা ৰুইছিলোঁ, গুৰিটো এই উঁয়া খাই পেলাই মৰি গ'ল, তো সেইটো ডাঙৰ নহ'লে, সেইটো ডাঙৰ হ'লে হয়। আৰু কৃষ্ণচূড়া ফুল খুব কম দিনৰ ভিতৰত ডাঙৰ হয়, ফুলে ফুলিলে বহুত বেছি ধুনীয়া লাগে জেগা ফুৰিটো জেগাডোখৰ মানে আমাৰ তাত সেইফালে এডোখৰত আছে অলপ আগত আৰু এই গাড়ীখন দেখিছে একদম গোটেই লেতেৰা হৈ আছে, গোটেই লেতেৰা হৈ আছে, গোটেইবোৰ মানে পিক চিক পৰিয়ে গোটেই অৱস্থা নাইকিয়া হৈ আছে, এইটো ভিতৰতো গোটেই এইবোৰ কি পৰিলে মই নাজানো আৰু। তো আজি অলপ সময় পাইছোঁ গতিকে অলপ এতিয়া গাড়ীখন ধুই, বৰষুণ দি আছে, বৰষুণ দেখিলেও মানে ধুই অলপ চাফা কৰি লওঁ, মানে একদম কাকিবি লাগিছে, উঠিবলৈ কিবা লাগিছে ভিতৰখন। আৰু বাৰীৰ শাক পাচলি খোৱা মজাই বেলেগ দেখিছে না, কোমোৰা গছ পকাইছে, তো কোমোৰাবোৰ অলপ মানে জেং দি দিছোঁ, জেং দিলে কোমোৰা লাগিব, এইবোৰ কোমোৰা কলি পেলাইছে আৰু, কোমোৰা ক'ৰবাত আছে কলি কলি আছে, এইফালে ফুলি পেলাইছে, এইটো কোমোৰা লাগিছে জালি কোমোৰা এইটো। আৰু অলপ জেং দি দিওঁ, জেং দিলে কোমোৰা অলপ লাগিব, উঠি যাওঁ চালৰ ওপৰলৈ, পৰিবও পৰোঁ ঠিক নাই, বৰষুণ দি আছে। আৰু আপোনালোকক মোৰ বহুতকেইটা ভিডিঅ'ত আমাৰ ৰাস্তাটো দেখাইছোঁ, এইবোৰ চক ৰাস্তা মাজলৈকে হাবি, কিন্তু চৰকাৰে হওক ইয়াৰ বিভাগীয় বিষয়া বিভাগৰে হওক কোনো ধৰণৰ চকু নাই, এইবোৰ ৰাস্তা চক কি অৱস্থা হৈ আছে। ইমান দেশৰ উন্নতি হৈছে, ইমান উন্নতি হৈছে চব জেগা, কিন্তু আমাৰ এইবোৰ জেগাত কোনো উন্নতি নাই, ৰাস্তা একদম মাজলৈকে হাবি, দুখন গাড়ীও যাব নোৱাৰে, এখন গাড়ী আহি বাইক এখন আহিলেও গোটেই মানে ভৰপূৰ হৈ যাব, হাবি এতিয়ালৈকে নাকাটে কোনো, মানে ৰাতি বিয়লি আহিলে সাপে চাপে কিবাকিবি ওলাই বুলিও ভয়। আৰু দি দিলোঁ জেং, এতিয়া কোমোৰা লাগিব আৰু ঘৰৰ কোমোৰা সোৱাদ ল'ব লাগিব, এতিয়া চিঙি আপোনালোকক দেখাম। এইজোপা শেৱালি ফুল দেখিছে, ফুল চব হৈ গ'ল, ৰাতি হ'লে আকৌ ফুলিবোৰ কলি পেলাই আছে, শৰতৰ শেৱালি গোন্ধ তামোল মোল। আৰু পূৰা গাড়ীখন ধুনীয়াকৈ ধুই দিলোঁ, পূৰা চাফা হৈ গ'ল, এতিয়া একদম পূৰা লেতেৰা হৈ আছে, পূৰা চাফা হৈ গ'ল, তো এতিয়া খালি অলপ মানে ভিতৰবোৰ আছে, এইবোৰ খালি অলপ এইবোৰ সেইদিনাখন অলপ চাফা কৰাইছিলোঁ, তো এইবোৰ গোটেই হেৰি হৈ গ'ল, এতিয়া অলপ এই ভিতৰবোৰ চাফা কৰিব লাগিব, ভিতৰ চাফা কৰা তো লৈ মাৰি দিলে চাফা হৈ যাব, চাক চাফা হৈ গ'ল, আৰু অকণমান মাৰি দিওঁ আৰু আজি যিহেতু লক্ষী পূজা, গতিকে লক্ষী পূজা
কইলে কাখত থাকা বেল আইকনটো বুজাই দিব যাতে মোৰ আহিবলগীয়া ভিডিওবোৰ নোটিফিকেশন সকলোতকৈ আগতে পায় আৰু যি সকলে মোৰ ভিডিওবোৰ চাই থাকে তেওঁ সকলোলৈ বহুত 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 বেছি ধন্যবাদ তো আজি ভিডিওটো ইমানটা সামৰণি মাৰিছোঁ সকলোকে ভাল থাকক কুশল থাকক বাই বাই জয় অসম